আছো দৰ্শকসকল জি সকলৰ ৰেশন কাৰ্ড আছে তেওঁলোকৰ বাবে এটা অতিকৈ জৰুৰী খবৰ আছে ৰেশন কাৰ্ড জি সকলৰ আছে তেওঁলোকে এবাৰ ই কেওয়াইসি ফিল আপ কৰিব লাগিব এক নম্বৰ যেটো আপোনালোকে ফুলপ মূলৰ দোকানত গৈ যেটো মেচিনত আপোনালোকে ফিংগাৰপ্ৰিন্ট দিয়ে যদি পৰিয়ালৰ কোনোবা সদস্য যদি বাহিৰত আছে তেওঁ যদি ঘৰ অহা নাই তেন্তে আপোনাৰ বাবে সময় নিৰ্ধাৰণ কৰি দিয়া হৈছে নহলে হয়তো আপোনাৰ ৰেশনৰ যেটো চাউল পাবলগীয়া আছিলে এটা মেম্বাৰৰ বিপৰীতে পাঁচ কেজিকৈ চাউল হয়তো সেই পাঁচ কেজি চাউল এইবাৰ নাপাব পাৰে কাৰণ পুনৰবাৰ দিয়া হৈছে ই কে ৱাই চি যিটো ইলেক্ট্ৰনিক পইণ্ট অফ চেল যিটো মেচিন থাকে সেই মেচিনটোত আপোনালোকে পুনৰবাৰ ফিংগাৰপ্ৰিণ্ট দিব লাগিব ৰেচন কাৰ্ডত যিমানকেইটা পৰিয়ালৰ নাম উল্লেখ আছে বা যিমানকেইজন সদস্যৰ নাম উল্লেখ আছে সকলোৱে এইবাৰ পইণ্ট অফ চেলৰ যিটো মেচিন আছে ইলেক্ট্ৰনিক পইণ্ট অফ চেল সেই মেচিনটোত আপোনালোকে ফিংগাৰপ্ৰিণ্ট দিব লাগিব আৰু তাৰ তাৰিখ কেতিয়া পৰা কেতিয়াৰ ভিতৰত দিব লাগিব আৰু যদি যদি দেৰি হৈ যায় আপুনি যদি কোনোবা সদস্য যদি বাহিৰত আছে ঘৰত আহি ৰেচন কাৰ্ডৰ সুলভ মূল্যৰ দোকানত গৈ পেলাই দিব পৰা নাই তেন্তে তাৰ বিপৰীতে তাৰ বিকল্প হিচাপে কি ব্যৱস্থা হ'ব সবিশেষ লৈ আহিছোঁ ৰেচন কাৰ্ডৰ হিতাধিকাৰীলৈ জৰুৰী জাননী এই মুহূৰ্তত অতিকৈ জনাটো জৰুৰী আপোনালোকে শ্বেয়াৰ কৰি দিয়ক যিসকলে এই খবৰটো চাই আছে শ্বেয়াৰ কৰি দিয়ক কাৰণ জৰুৰী খবৰ এইকেইটা দিনতে এইকেইটা জৰুৰী কাম কৰি ল'ব লাগিব আপোনালোকে নহ'লে হয়তো আপোনাৰ চাউল কটা যাব পাৰে অন্যথা আপুনি বঞ্চিত হ'ব পাৰে ৰেচন কাৰ্ডৰ সুবিধা যিসমূহ সুবিধা দি থকা হৈছে নতুনকৈ এতিয়া লাখ লাখ হিতাধিকাৰী সৃষ্টি কৰিব অসমত কিন্তু যিসকলৰ পুনৰবাৰ ৰেচন কাৰ্ডৰ যিসকলৰ আছে যিসকলৰ নাম আছে তেওঁলোকে ই কে ৱাই চি দিব লাগিব নো ইউৰ কাষ্টমাৰ পুনৰীক্ষণ কৰিব লাগিব খাদ্য আৰু ৰাজহুৱা বিতৰণ গ্ৰাহক পৰিক্ৰমা বিভাগে এই জাননী জাৰি কৰিছে আছাম গভৰ্ণমেণ্টৰ তৰফৰ পৰা আৰু 25 জুনৰ ভিতৰত আপুনি ই কে ৱাই চি পৰীক্ষণ কৰিব লাগিব অৰ্থাৎ সাধাৰণ ভাষাত ক'বলৈ গ'লে আপুনি আঙুলিৰ ছাপ দিব যাব লাগিব সুলভ মূল্যৰ দোকানত আৰু ইলেক্ট্ৰনিক যি চেলছ অফ পইণ্টৰ মেচিন আছে সেই কে ৱাই চিটোত প্ৰশাসনে বিশেষ পৰীক্ষণৰ কাৰ্যসূচী গ্ৰহণ কৰিছে সেইটো জনাটো আপোনালোকে দৰকাৰ খাদ্য সুৰক্ষা আইনৰ অধীনৰ প্ৰকৃত হিতাধিকাৰী প্ৰমাণীকৰণৰ অৰ্থে এই কাৰ্যসূচী গ্ৰহণ কৰা হৈছে আৰু ৰেচন কাৰ্ডৰ হিতাধিকাৰী বাধ্যতামূলক কৰা হৈছে বাউণ্ড আপুনি কৰিবই লাগিব ই কে ৱাই চিৰ বাবে আপুনি ফিংগাৰপ্ৰিণ্ট দিব যাবই লাগিব ৰেচন কাৰ্ডৰ দোকানত আৰু ৰেচন কাৰ্ডৰ জৰিয়তে নিয়মীয়াকৈ বিনামূলীয়া চাউল পাবৰ বাবে শীঘ্ৰেই কৰক ই কে ৱাই চিৰ কাম আৰু আপুনি কেনেকৈ কৰিব ৰেচন কাৰ্ডৰ বাবে ই কে ৱাই চি পৰীক্ষণ আপোনাৰ গাঁৱত আপোনাৰ অঞ্চলটোত সুলভ মূল্যৰ দোকানত যাওক সুলভ মূল্যৰ দোকানী ঘৰলৈ যাওক আৰু হিতাধিকাৰীসকলে সুলভ মূল্যৰ দোকানত গৈ তেওঁলোকে ফিংগাৰপ্ৰিণ্টটো দি আহক আৰু আপোনাৰ বাবে 25 জুন সময় দিয়া হৈছে পূৰ্বতে আপুনি এই বাতৰি সম্প্ৰচাৰ কৰিছোঁ কিন্তু আপোনালোকে এই মুহূৰ্তত পুনৰবাৰ আপোনালোকক মনত পেলাই দিছোঁ ই পি অ' এছ মেচিন অৰ্থাৎ ইলেক্ট্ৰনিক পইণ্ট অফ চেল মেচিনত আপোনালোকে আঙুলি ছাপটো দি থৈ আহক যদি পৰিয়ালৰ কোনোবা সদস্য যদি বাহিৰত আছে কিন্তু ৰেচন কাৰ্ডৰ নাম থকা কোনো সদস্য যদি বাহিৰত আছে বা ঘৰত আহিব পাৰে মাতি আনক 25 জুনৰ ভিতৰত আপোনালোকে এই কামসমূহ সম্পাদন কৰক অন্যথা আপোনালোকে নেক্সট আপুনি যিটো চাউল পাবলৈ গৈ আছে 10 তাৰিখৰ ভিতৰত সেই চাউলটো হয়তো পৰিয়ালৰ এজন সদস্য বা দুজন যদি নাথাকে দুজন সদস্যৰ চাউল কটা যাব পাৰে এজন যদি নাথাকে এজনৰ চাউল কটা যাব পাৰে এয়া পূৰ্বৰে পৰাই বাৰে বাৰে কৈ থকা হৈছে আৰু ইয়াৰ কাৰণ কি ফিংগাৰপ্ৰিণ্ট দিবলগীয়া বাধ্যতামূলক কৰা হৈছে প্ৰশাসনৰ তৰফৰ পৰা চৰকাৰৰ তৰফৰ পৰা বাধ্যতামূলক কৰা হৈছে কাৰণ বহু লাখ লাখ হিতাধিকাৰীৰ মাজত বহুত এতিয়া ফেক ৰেচন কাৰ্ড ব্যৱহাৰ কৰি বহুদিন ধৰি ৰেচন কাৰ্ডৰ চাউল লৈ আছে ৰেচন কাৰ্ডৰ সামগ্ৰী লৈ আছে আৰু সেই তথ্য এতিয়া লাভ কৰিছে গভৰ্ণমেণ্ট অফ আছামে আৰু অসম চৰকাৰে সেই তথ্য লাভ কৰাৰ পিছত এতিয়া ই কে ৱাই চি পৰীক্ষণ কৰাটো অত্যন্ত জৰুৰী কেৱল সেয়াই নহয় হয়তো পৰিয়ালৰ কোনোবা মৃত্যু হৈ গৈছে পৰিয়ালৰ কোনোবা লোক মৃত্যু হৈ গৈছে তেওঁৰ নামটো ৰেচন কাৰ্ডৰ বৰ্তমানেও আছে আৰু যিটো মেম্বাৰৰ যিটো একচুৱেল ডাটা সেই একচুৱেল ডাটাখিনি আপোনালোকৰ একচুৱেল ডাটাখিনি চৰকাৰে জনাটো জৰুৰী কাৰণ আপোনাৰ নামত চাউল আহে পৰিয়ালত যদি 5 জন সদস্য আছে 6 জন আছে 7 জন আছে প্ৰতিগৰাকী সদস্যৰ বিপৰীতে 5 কেজিকৈ চাউল আহে আৰু সেই হিচাপতহে চৰকাৰে টোটেলি বাজেটটো বনায় সেই বাজেট বনাই আপোনাৰ ঘৰলৈকে আপোনাৰ নামত অহা চাউল আপুনিয়ে পাব লাগিব গতিকে ই পি অ' এছ মেচিনত সুলভ মূল্যৰ দোকানত যাওক ই পি অ' এছ মেচিনত আপোনালোকে তাত চাপ দিয়ক বুঢ়া আঙুলিৰ বা আঙুলি চাপ দিয়াৰ পিছত আপোনাৰ ই কে ৱাই চি অট'মেটিকেলি আপডেটেড হৈ যাব আপডেট হোৱাৰ লগে লগে আপোনাৰ উপস্থিতি যে ই কে ৱাই চি বা ইণ্টাৰনেটত বা আপোনাৰ কে ৱাই চি ডাটাত আছে তালিকাত আছে সেয়া তাৰ প্ৰমাণীকৰণ হিচাপে প্ৰমাণ পাই যাব আৰু আপোনাৰ নামত সেই চাউলটো আহিব যদি কোনো এজন পৰিয়ালৰ সদস্যই যদি পুনৰবাৰ কৈছোঁ দৰ্শকসকল যদি কোনো পৰিয়ালৰ সদস্য বাহিৰত আছে কৰ্মসূত্ৰে বাহিৰত আছে বা অন্য কাৰণত বাহিৰত আছে তেন্তে মাতি আনক 25 তাৰিখৰ আগত ই কে ৱাই চিৰ ফিংগাৰপ্ৰিণ্ট আপোনালোকে সুলভ মূল্যৰ দোকানত যাওক ৰেচন কাৰ্ডৰ দোকানৰ তাত যাওক সকলো ধৰণৰ সবিশেষ বুজাই দিব যেনেকৈ ই কে ৱাই চি অনলাইন যোগেও কৰিব পাৰি কিন্তু অনলাইন আপুনি কৰিলে নহ'ব অনলাইন আপুনি কৰিলে নহ'ব অনলাইন সুলভ মূল্যৰ দোকানীয়ে যিখন লিষ্ট থাকিব এখন গাঁৱত এজন সুলভ মূল্যৰ
আন্ডারত কিমান কে ঘর পরিয়াল আছে কিমানটা পরিয়াল আছে তার হিসাবত এটা লিস্ট ডাটা দিব লাগে আপডেটেড ডাটা প্রতি মাহে আর প্রতি মাহে আপডেটেড ডাটা দিয়ার পিছত যদি পরিয়ালে কোনোবা এজন সদস্য যদি মিস হয় বা ফিঙ্গারপ্রিন্ট নিদিয়ে তেন্তে সেই 5 কেজি চাউল কটা যাব আর এয়া নিশ্চিত করব প্রশাসনে আর সুলভ মূল্যর দোকানে কেবল আপনার দায়িত্ব নয় দর্শক ইয়াত সুলভ মূল্যর দোকানীরও দায়িত্ব আছে সুলভ মূল্যর দোকানিয়ে যেতালেক রেশন কার্ডর অন্তিমগী হিতাধিকারী বা অন্তিমজন সদস্য যেতালেক 25 তারিখের আগত ফিঙ্গারপ্রিন্ট নিদিয়ে তেতালেক রেশন কার্ডর দোকানিয়ে লিস্ট সরকারের হাতত জমা দিব নয় বা জেলা খাদ্য বিভাগের বা রাজহুয়া খাদ্য বিতরণ ব্যবস্থা বিভাগের তাত সেই লিস্টখন দিব নয় আর ইয়ার নিশ্চিতি প্রদান করব সুলভ মূল্যর দোকানে গতি সরকারের জরুরি জাননি দিছে রেশন কার্ডর হিতাধিকারী এইকটা কাম করব হিতাধিকারী নয় আপনার নামত রেশন কার্ডখন আছে আপনার নামত গোটেই পরিয়ালের 5 জন সদস্য আছে 4 জন আছে 3 জন আছে যিমানে না থাকক সেই আটাইকেইজন পরিয়ালের সদস্যক এটা এটাকে ফিঙ্গারপ্রিন্ট দিব লাগিব এয়া মাস্ট বি দিবই লাগিব নহলে চাউল কটা যাব কারণ বহুত পুয়া এতিয়া রেশন কার্ডের হিতাধিকারী উলাইছে আর সেই রেশন কার্ডের হিতাধিকারী বহু চাকরি করা মানুষে পাই আছে বহু ধনী ধনী মানুষে পাই আছে গতি আপনার নামের চাউল আপনিয়ে পাব মুখ্যমন্ত্রী হিমন্ত বিশ্বশর্মায় বারে বারে কয়ে আছে আপনার নামের অহা চাউল আপনি এপুয়া কমকেও হোক বা 1 কিলো কমকেও আপনি নাপায় আপনার নামত যিমানখিনি চাউল হয় সিমানখিনি পাব গতি এইটা আপনার জরুরি খবর অত্যন্ত জরুরি খবর শেয়ার করে দিয়ে সকলকে শেয়ার করো আর সুলভ মূল্যের দোকানী সকল ঘরলে যাও গৈ পেলায় আজিয়ে আপনাদের সেই ফিঙ্গারপ্রিন্ট দিয়ক যদি আপনি এটা যাব পড়া অবস্থা আছে কারণ 25 জুন লাস্ট ডেট দিয়া হয়েছে জুন মাহর 25 তারিখের পিছর হয়তো একসেপ্টেবল নহব পারে কারণ জুন মাহর 25 তারিখের আগত আপনার ফিঙ্গারপ্রিন্ট কালেক্ট করব কালেক্ট করার পর আপনার ফিঙ্গারপ্রিন্টের যে ডাটা ওলাব কেজন মেম্বার আছে এই মাহত একজন গাঁত বা সুলভ মূল্যের দোকানীজনের আন্ডারত মেম্বার কেজন আছে হিতাধিকারী বেনিফিসিয়ারি কেজন আছে সেই লিস্টখন তৈয়ার করে এওঁলোকে জমা দিব অফিসত তারপরে চাউল পঠিয়াব বা চাউল প্রেরণ করব গতি এয়া আপনার অত্যন্ত জরুরি খবর আর সুলভ মূল্যের দোকানিয়ে কনফার্মেশন লোব লাগবে যে টোটালি যিমানখিনি মানুষ মূল আন্ডারত আছে সেই মানুষের টোটালি গোটাই কেজন সদস্যই ইমান কেজন মেম্বারে ফিঙ্গারপ্রিন্ট দিলে নে নাই তার নিশ্চিতি প্রদান করব সুলভ মূল্যের দোকানিয়ে আর সুলভ মূল্যের দোকানিয়ে বেনিফিসিয়ারি লিস্ট ই কেবাইসির পিছত বেনিফিসিয়ারি লিস্টত যিমান কেজন মানুষ আছে সেই মানুষের ডাটাখিনি কালেক্ট করে সাবমিট করব অফিসত ডিস্ট্রিক্ট অফিসত যদি সাবমিট করে তেন্তে তার এগেইনস্টতহে 1 কেজিও বেশি নয় 1 কেজিও কম নয় তার এগেইনস্টত যিমানখিনি একুরেট হিসাবত চাউল প্রেরণ করব তারপর আপনাদের যে 10 তারিখের ভিতর চাউল লোক লাগে বলে যে নিয়ম করা হয়েছে 10 তারিখের ভিতর আপনাদের নেক্সট মাহত পাই যাব।